তিনিচুকীয়াৰ এজন সফল অসমীয়া দোকানী, মুখেৰে ক'ব নোৱাৰে কথা, কাণেৰেও ভালকৈ নুশুনে। কিন্তু এইবোৰ সমস্যাৰ পিছতো পঞ্চাশৰ ঊৰ্ধৰ ব্যক্তিজনে জীৱনত স্বাৱলম্বী আৰু সফল। কোন এইজন ব্যক্তি, কেনেদৰে জীৱন যুঁজত হৈছে সফল চাওঁ আহকচোন। এইজন ব্যক্তিৰ নাম হৈছে বলিন বৰুৱা। তিনিচুকীয়া জিলাৰ মাকুমত পত্নী আৰু জীয়ৰীৰ সৈতে বসবাস কৰে। পঞ্চাশো ঊৰ্ধৰ মুকপধীৰ বলিনে বহু ঘাট প্ৰতিঘাত বাধা বিঘিনি অতিক্ৰম কৰি চলাই নিছে নিজা সৰু পৰিয়ালটো। প্ৰথম অৱস্থাত এখন সৰু পাণ তামোলৰ খুমটিৰ দোকান দি স্বনিয়োজনৰ পাঠ মুকলি কৰিছিল আৰু এতিয়া ব্যৱসায় বহল কৰি মাকুমৰ জ্যোতিনগৰত খুলি লৈছে এখন গেলামালৰ দোকান। বুলন ষ্ট'ৰ নামৰ এই দোকানখনত দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা প্ৰায় সকলোবোৰ সামগ্ৰীয়েই উপলব্ধ। মুখেৰে কথা ক'ব নোৱাৰা স্বত্তেও বলিনে জানে টকা পইচা ধাৰ বাকীৰ হিচাপ নিকাচ। সকলোবোৰ আকাৰ ইংগিতেৰে বুজি লয় বলিনে। এই ক্ষেত্ৰত কেতিয়াবা কাষতে থকা জ্যেষ্ঠ ভাতৃ বা ভতিজাকে সহায় কৰে বলিনক। অমাইক বলিন এনেদৰে মাকুমৰ জ্যোতিনগৰত সকলোবোৰ নিয়াৰিকৈ চলাই লৈ যাবলৈ সক্ষম হৈছে নিজৰ দোকানখন, নিজৰ পৰিয়ালটো। আচলতে বলিনৰ দৰে ব্যক্তিসকল একো একোজন জীৱন যুদ্ধত জয়ী হোৱা সফল যোদ্ধা। সমাজত বিভিন্নজনে জীৱন সংগ্ৰামত আত্মপ্ৰতিষ্ঠাৰ বাবে যুঁজি থকা লোকসকলৰ বাবে অনুপ্ৰেৰণা বলিন বৰুৱা। এখন সৰু পাণ তামোলৰ দোকানৰ পৰা গেলামালৰ দোকানলৈকে সফল হোৱা বলিনে বুজাই দিছে কৰ্মই ধৰ্ম। বিৰামহীনভাৱে চলাই গৈছে জীৱন জীৱিকাৰ যুদ্ধখন। এই ক্ষেত্ৰত বৰ্তমান সফল স্বাৱলম্বী ব্যক্তি হিচাপে পৰিগণিত হৈছে বলিন বৰুৱা। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ অসমৰ ডিজিটেল আৰু মই উপস্থিত আছো তিনিচুকীয়া জিলাৰ মাকুমত। আৰু মাকুমত লোকেলিটিনৰ দৰ্শকসকলক এখন বিশেষ দোকান দেখাবৰ বাবে চেষ্টা কৰিম। দোকানখন আছে ডিগবৈ মাকুম সংযোগী পথৰ সমীপত আৰু দোকানখনৰ নাম হৈছে বলিন ষ্ট'ৰ। এই বলিন ষ্ট'ৰত গেলামালৰ সামগ্ৰীকে ধৰি ষ্টেচনাৰী সামগ্ৰী পোৱা যায়। মাকুম ডিগবৈ টাৰ্ণিঙত এই জ্যোতিনগৰত অৱস্থিত এই দোকানখন, এই দোকানখন এইবাবেই দেখাব বিচাৰিছোঁ। দোকানখন বিশেষ ব্যতিক্ৰম, যিগৰাকী স্বত্বাধিকাৰী আছে ক'ব নোৱাৰে, তেখেতে আকাৰ ইংগিতে তেখেতক বুজাব লাগে। তেখেতে এখন এনেদৰে তেখেতে যিসকল গ্ৰাহকৰ বাবে এখন ফলক দেখিছে আৰু এইজন হৈছে বলিন্দা। আৰু বলিন্দাৰ লোকেল এটিনৰ দৰ্শকসকলে দেখিছে বলিন্দাই আজি বহু বছৰৰ পৰা প্ৰথমতে পাণ তামোলৰ ঘুমটি দোকান দিছিল। দোকান দিয়াৰ পিছত এইখন এখন গেলামালৰ আৰু ষ্টেচনাৰী দোকান দিছে আৰু এই দোকানৰ পৰাই তেখেতে পৰিয়াল চলাই নিছে। তেখেতৰ এগৰাকী ছোৱালী আছে, তেখেতৰ পৰিবাৰ আছে। আৰু এটা কথা ক'ব লাগিব, এই দোকানখনত সকলো ধৰণৰ সা সামগ্ৰী পোৱা যায়। তেখেতে যিবোৰ টকা পইচাৰ হিচাপ বা কাৰোবাৰ ধাৰ বাকী থাকে সকলোবোৰ মনত ৰাখে। আৰু বলিন্দাই এটা কথা বুজাই দিছে যে জীৱন সংগ্ৰামত মানুহে জীয়াই থাকিবলৈ বা জীৱন সংগ্ৰামত আগুৱাই যাবলৈ, জীৱন সংগ্ৰাম মানে কি, কেনেদৰে আমি আগবাঢ়ি যাব লাগিব, এই বিষয়ে এই বলিন্দাই দেখাইছে। তেখেতে এনেদৰে এই সমগ্ৰ অঞ্চলটোৰ বাবে এতিয়া আদৰ্শ হৈ পৰিছে। মোৰ খুৰা হয় আৰু তেখেতে ক'বও নোৱাৰে আৰু ভালকৈ কাণেৰেও নুশুনে। মই জন্মৰ পৰাই খুৰাৰ দোকানতে বহি বহি ডাঙৰ হ'লোঁ আৰু তেখেতৰ মানে আচলতে ভগৱানে কিবা এটা নিদিলে কিবা এটা দিয়ে। তেখেতৰ এনেকুৱা কিছুমান শক্তি আছে যে আপুনি কি কৈছে নুশুনিলেও আপোনাৰ লিপষ্টিকত তেওঁ কৈ দিব যে আপুনি কি বিচাৰিছে। মানে আমিয়ে ক'ব নোৱাৰোঁ, তেনেকুৱা কিছুমান আমি ধৰিব নোৱাৰোঁ, বা তেওঁ চকু বন্ধ কৰি কৈ দিব যে কিমান টকা আছে। মানে তেনেকুৱা ধৰণৰ কিছুমান শক্তি তেওঁ আগৰ পৰাই আছে বা এইটো অভ্যাসগতভাৱে হৈ গৈছে চাগে। গতিকে তেনেকুৱা কিছুমান শক্তি আছে আৰু তেওঁৰ দোকানখন আপুনি চাব, আজি অসমীয়া মানুহে বহুত ব্যৱসায় কৰিছে কিন্তু
সফল ব্যৱসায় বুলি কবলে মানে আমাৰ আজি যদি বাইবেলেক মাৰৱাৰী বা বাহিৰা মানুহবোৰে যদি কয় যে সফল অসমীয়া মানে যদি গেলামাল দোকান মাকুমত মাকুম অঞ্চলত বিশেষকৈ চলাই সফল হোৱা মানুহজনে হৈ গ'ল আমাৰ বলিন বৰুৱা মোৰ খুৰা, কাৰণ তেখেতৰ ইমানেই হিচাপ যে মোৰ আমাৰো দোকান দোকান আছে, কিন্তু আমাৰ হিচাপৰ ক্ষেত্ৰত যথেষ্ট খেলিমেলি, কিন্তু তেখেতে যদি এবছৰ বা দুবছৰ আগত যদি কোনোবাই 5 টকা বা 10 টকা এটা যদি খাই গৈছে, তেওঁ কিন্তু সেই 10 টকাটো দুবছৰ পাছত মানুহজনক আহি ক'ব দাদা আপোনাৰ 10 টকা আছিলে দুবছৰ আগত আমুক দিনা আমুক সময়ত খাই গৈছিলে, সিমান পৰ্যন্ত তেওঁ বহীত খাতা মেইনটেইন কৰে মানে তেনেকুৱা এজন মানুহ। সেইকাৰণে তেওঁ সফল হৈছে, তেওঁ আজি ইমান ডাঙৰ সৰু দোকান এখন আছিলে পাণ ঘুমটি, আগতে জোনটি পাণ ভাণ্ডাৰ বুলি এখন সৰু পাণৰ দোকান আছিলে, তাৰ পৰা গৈ এতিয়া ডাঙৰ বলিন ষ্ট'ৰ হ'ল, গেলামালৰ পৰা আদি কৰি সকলো ধৰণৰ বস্তু ইয়াত মানে পোৱা যায়। গতিকে ভগৱানৰ ওচৰত আমি এইটো খাতিৰে তেওঁৰ সুস্বাস্থ্য কামনা কৰিছোঁ, তেওঁ এনেদৰে আগবাঢ়ি যাওক আমি সেইটোৱে কামনা কৰিছোঁ। ধন্যবাদ। এখেতে আমি এল পি স্কুলখনত পঢ়াৰ পৰা দেখিছোঁ, তেখেতে এখন দোকান প্ৰথমে এখন সৰুকৈ ঘুমটি এখন দোকান খুলি চলাইছিলে, তাৰপিছত লাহেকৈ ব্যৱসায় তেওঁ নিজে এখন ডাঙৰ কৰি লয়। তেখেতে আজি যিমানখিনি হেৰিয়াত মানে চলাইছে দোকান, তেওঁ অতি সুন্দৰকৈ চলাই গৈছে, এটা মানে যেনেকৈ বেলেগ তেখেতে মুখেৰে বা কাণেৰে হেৰিয়াত শুনি নাপায় বা ক'ব নোৱাৰে, তথাপিও তেওঁ ইমান ধুনীয়াকৈ চম্ভালিছে দোকানখন মানে, আৰু ৰাইজক খুব ভাল পাইছে তেখেতক, তেখেতৰ দোকানত সব সকলো সামগ্ৰী আছে কাৰণে ৰাইজে ভালো পায়, তেখেতৰ ব্যৱহাৰ পাতিও ভাল, সেইটো কাৰণে সকলো ৰাইজে পাইছে, আৰু তেখেতৰ হেৰিয়াৰ কাৰণে আমিও ধন্যবাদ জনাওঁ। তেওঁ আজি বহুত বছৰে এইখন দোকান খুলি চলাই আছে, পৰিয়াল এটা পোহপাল দিছে।